তুমি মুখ বহুত নসুৱালা বিভান, এবাৰ তুমি নাচিবা, মই তোমাক নসুৱাম। এইটো কথা ফাদিল নকৰিবা। এই কথা তুমি, মই আৰু মূৰ্ছনাৰ বাহিৰে আন কোনেও নাজানে। কিন্তু এই কথাটো সম্ভৱ নহয়। ওহো, অসম্ভৱক সম্ভৱ মই কৰিম তো। তুমি তোমাৰ দায়িত্ব বুজি পাইছা নে নাই? ঠিক আছে, তেনেহলে মাহী, ইয়াত আকৌ এর বান্ধবী কৰ পৰা ওলাল? মই জানো মাৰ ভুল আছে, কিন্তু এটা ফালৰ পৰা চাবলৈ গ'লে তেওঁ জীৱনত সকলোবোৰ হেৰুৱাইছে, একমাত্ৰ বিভানৰ বাবে জীয়াই আছে। আপুনি হাঁহিলে যে, জানো মিঠা মিঠা কথা কৈ মৰম লগোৱাত পাৰ্গত তাই। সেইকাৰণে অকণমান আগতে ৰুমত সোমাওঁতে মোকেই নমামি বুলি ভাবিছিল সি। এতিয়া অনবৰত মুখত নমামিৰ নাম। কওক, উত্তৰ দিয়ক। যদি তুমি সঁচাকৈয়ে বিভানৰ সুখ বিচাৰিলা হয় নহয়, তাৰ সংসাৰখন এনেকৈ ধ্বংস কৰিবলৈ চেষ্টা নকৰিলাহেঁতেন। আচলতে তুমি কেতিয়াও তাৰ সুখ বিচাৰাই নাছিলা। মই আজি তোমাৰ কাৰণে চাহ বনাই আনিছো, চোৱা। অভ্যাস কৰিছো বুজিছা? বিয়াৰ পিছত নহয়, আমাৰ ইয়াক ৰাতিপুৱা চাহ কাপ ময়েই দিম বুলি ভাবিছো। বাকী কামবোৰ মই নকৰোঁ নহয়, সেইবোৰৰ কাৰণে মানুহ বেলেগকৈ থাকিব। মই মাথো মহাৰাণীৰ দৰে সাজি কাচি থাকিম আৰু হুকুম চলাই থাকিম। বিবু ক'ত গ'ল? ওলাই গ'ল। ক'ত বা গ'ল? কাটো ভাল পাইছে নে বাহি? ভাল পোৱা নাই নেকি মাহি? দেখাত দেখোন বেমাৰী যেনেই লাগিছিল। দেউতা আপুনি ইয়াতে ৰৈ আছে যে, ভিতৰলৈ যাওক, দেউতা ঘৰতে আছে। মই তোমাৰ দেউতাক লগ কৰিবলৈ অহা নাই, পাহৰি গ'লা নেকি মই তোমাক কি কৈছিলোঁ? এতিয়াৰ পৰা তোমাক স্কুললৈ অনা নিয়াৰ দায়িত্ব মোৰ। অৱশ্যে আজি মই তোমাক থবলৈ আহিব নোৱাৰিম, মোৰ অলপ কাম আছে। একো নাই দেউতা, মই মেনেজ কৰি ল'ম। কলৈ গ'ল বাৰু এই বেমাৰী দেহাৰে? কলে যাব পাৰে? দেউতা বিভানে গা ভাল পালেনে? গোটেই ৰাতি তাৰ জ্বৰ, ৰাতিপুৱালে অলপ কমিছিল। তুমি জানা গোটেই ৰাতি জ্বৰত কঁপি কঁপি সি কাক বিচাৰি আছিল? তোমাক। ল'ৰাটোৱে কেৱল নমামি নমামি বুলি কৈয়ে ৰাতিটো পাৰ কৰিলে। বিভান মানসিকভাৱে ভাঙি পৰিছে অ নমামি। মাহী, বিভানে ফোনটো চফাতে এৰি থৈ গৈছে। চোন, সি ফোনটো এৰি থৈ গৈছে।
তুমি জানা গোটেই ৰাতি জৰত কপি কপি সি কাক বিচাৰি আছিল? তোমাক। লৰাটোৱে কেৱল নমামি নমামি বুলি কৈয়ে ৰাতিটো পাৰ কৰিলে। মানসিকভাৱে ভাঙি পৰিছে ও নমামী। আপোনাক কোনো চৰ্ত মানিবলৈ আমি সাজু নহয়। মোৰ ছোৱালী আপোনাৰ বোৱাৰী নহয়। মিছাতে এইবোৰ আশা মনত পুহি নাৰাখিব। আপোনাৰ ল'ৰা আপুনি নিজে চম্ভালক। বিভান, আপুনি সাধাৰণ ব্যৱহাৰখিনিও নাজানে নেকি? কিয় মোক তেনেকে কথা শুনাব? আপোনাক কোনো চৰ্ত মানিবলৈ আমি সাজু নহয়। মোৰ ছোৱালী আপোনাৰ বোৱাৰী নহয়। মিছাতে এইবোৰ আশা মনত পুহি নাৰাখিব। আপোনাৰ ল'ৰা আপুনি নিজে চম্ভালক। আচৰিত, কথা তাকো এওঁৰ কি হ'ল? মোক কেনেকৈ কথা ক'বলৈ সাহস কৰিলে যে? কোনে ফোন কৰিছিল মা? বিভানৰ মাকে। কি ক'লা তুমি? মই ক'লো আমি আপোনাৰ কোনো চৰ্তই মানি নলওঁ। মোৰ ছোৱালী আপোনাৰ ঘৰৰ বোৱাৰী নহয়। জুৰি আবেগৰ বান হে
জানো বিভান ঘৰত নাই, সেইবাবে আহিছো। ঘৰলৈ আলহী আহিছো, বহিব নিদিয়ে নেকি? চোৱা অৰ্জুন, মইতো সম্পূৰ্ণ চেষ্টা কৰিছিলো। তুমিতো জানাই মই নমামীক আনিবলৈ বিষ্ণুৰ ঘৰলৈ গৈছিলো, কিন্তু এতিয়া যিবোৰ হৈ আছে সেয়া গিৰিয়েক ঘৈণীয়েকৰ মাজৰ সমস্যা। মই তাৰ মাজত সোমাব নোৱাৰো। জানো, সেয়া গিৰিয়েক ঘৈণীয়েকৰ মাজৰ সমস্যা, কিন্তু আচল সমস্যাটো যে আপুনি, সেয়া আপুনি গম পায় নে নাপায়? বুজা নাই যদি বুজাই ক'ম। প্ৰথমে সেই ছোৱালীজনীক ইয়াৰ পৰা যাবলৈ কওক। ছোৱালীজনীয়ে চাগে লোকৰ কথা মনে মনে শুনি খুব ভাল পায়। দেউতা, কোনো বোৱাৰীয়ে শাহুৱেকৰ পৰা মৰম নাপায় নেকি? পায়, কিয় নাপায়? কিন্তু কূটনীতিবোৰ থাকেই কম বেছি পৰিমাণে। অৱশ্যে মই সকলোবোৰ দোষ শাহুৱেককে নিদিওঁ, কিছুমান বোৱাৰীও থাকে। কিবা গোপন মেলত ব্যস্ত, মই শুনিব ধৰিছিলোহে মাত্ৰ। দিলে নহয় খেদি, কি বা কথা চলিছে সিহঁত দুজনৰ মাজত? বাদ দিয়াহে সিহঁতৰ কথা, তুমি তোমাৰ কামত মন দিয়া আৰু ধৈৰ্য ধৰা। সকলো আমি ভবা মতেই হ'ব। ইমান আত্মবিশ্বাস নে?
মোক জিয়েকে কৰিব কি বিচাৰি আছে এতিয়া এই অডিঅটোৰে মই কি কৰিব পাৰো সেয়া নিশ্চয় আপোনাক মই বুজোৱাৰ কোনো প্ৰয়োজন নাই তথাপি মই বুজাই কওঁ কাৰণ আপুনি কথাবিলাক অলপ কমকৈ বুজে এই অডিঅটো বিভানে শুনিলে বিভানৰ জীৱনৰ পৰা আপুনি পাৰ্মানেণ্টলি আউট আৰু নমান পাৰ্মানেণ্টলি ইন বাহ আপুনি কি ধুনীয়া ষড়যন্ত্ৰ কৰি নমামী কেইখন ঘৰৰ পৰা উলিয়াই পঠিয়ালে আপুনি এনেকুৱা অৱস্থা সৃষ্টি কৰিলে নমামী নিজেই এইখন ঘৰৰ পৰা ওলাই গুচি গ'ল কি কয় এই ডাইলগটো সাপো মৰিল লাঠিও নাভাঙিল এতিয়া নমামী ৰিটাৰ্ণ আহিব মই তাইক ট্ৰেইনিং দি পঠাম মই বিভানৰ হতুৱাই আপোনাক এইখন ঘৰৰ পৰা খেদিম তাৰ পাছত বিভানৰ মনত আপোনাৰ প্ৰতি ইমান যাবৰ সময় দিম যে বিভানে আপোনাৰ নামেই শুনিব নোৱাৰিব মানুহে ত্যাজ্য পুত্ৰ কৰে কিন্তু বিভানে আপোনাক ত্যাজ্য মাতৃ কৰিব কেতিয়াও হ'ব নোৱাৰে ইমান হোৱাৰ পাছত যে আপোনাৰ শক্তি শেষ হোৱা নাই এবাৰ আপোনাৰ অপৰাধ লিষ্টখন চাওক অপৰাধ নম্বৰ ১ ধাৰত পুতকৈ থকা এজন মানুহৰ দুৰ্বলতা সুযোগ লৈ তেওঁৰ জীয়েকক বোৱাৰী কৰি আনিছে ৪টা এনেকুৱা চৰ্ত যিকেইটা শুনিলে যিকোনো সাধাৰণ মানুহৰ গা কঁপি উঠিব অপৰাধ নম্বৰ ২ আপুনি নিজৰ হ'বলগীয়া নাতিৰ হত্যাৰ কথা চিন্তা কৰিছে আৰু অপৰাধ নম্বৰ ৩ আপুনি আপোনাৰ বোৱাৰীক ষড়যন্ত্ৰ কৰি ঘৰৰ পৰা উলিয়াই পঠিয়াইছিল আৰু আন এজনী ছোৱালীক বোৱাৰী কৰাৰ চেষ্টা চলাইছিল অপৰাধ নম্বৰ ৪ আপুনি আপোনাৰ শাহুৰ হত্যাকাৰী শহুৰে তোক মৰম কৰে বাকী শাহুজনী এনেকুৱাই কেতিয়াবা মৰম পাম বুলি আশা নকৰিবি মনত দুখ পাবি কিনো কৰিবি ক'ৰবাত কম ক'ৰবাত বেছি ক'ৰবাত আকৌ অতিমাত্ৰাই বেছি শাহুবোৱাৰীৰ সম্পৰ্কবোৰ এনেকুৱাই যিমানেই দেখিলোঁ দেউতা কোনো বোৱাৰীয়ে শাহুৱেকৰ পৰা মৰম নাপায় নেকি পায় কিয় নাপায় কিন্তু কূটনীতিবোৰ থাকেই কম বেছি পৰিমাণে অৱশ্যে মই সকলোবোৰ দোষ শাহুৱেককে নিদিওঁ কিছুমান বোৱাৰীও থাকে বহু ক্ষেত্ৰত শাহুৱেকবোৰে বোৱাৰীকক নিজৰ ছোৱালীৰ দৰে ভাবিব নোৱাৰে আৰু বোৱাৰীকেও শাহুৱেকক নিজৰ মাকৰ দৰে ভাবিব নোৱাৰে সমস্যাটো তাতেই তোৰাকো কি হ'ল দাদাই বা কি কৰে তাৰ খংটো লৈহে মোৰ ভয় লাগিছে মৰমে আজীৱন বিচাৰে আল ফুলে সাৱতি জীৱন সজাবলে সময়ৰ একা বেকা বাটতে
সপোনো হেরাই বিয়া জুড়ি।